ভাষা নাই দিয়কচোন এইখন লিপি দিব পাৰি তো গাইছ এতিয়া আমি ইয়াক আনবক্সিং কৰোঁ তো হেল্ল' গাইজ তো গাইজ এই মোৰ ভিডিঅ'টো 4-5 মাহমান আগতে আহিব লগা ভিডিঅ' আছিল পৰীক্ষাটো শেষ হোৱাৰ পিছত ভিডিঅ'টো দিম বুলি ভাবিছিলোঁ আৰু কিন্তু যেহেতু পৰীক্ষাটো বৰ্তমান কেঞ্চেল হৈ গ'ল গতিকে বৰ্তমান ইতিমধ্যে এইখিনি সময়ত মই আপোনালোকৰ বাবে এই ভিডিঅ'টো বনাই আছোঁ তো হেল্ল' গাইজ আজি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আজিৰ আমাৰ এই জ-5 ইউটিউব চেনেলটো তো গাইজ ইয়াক মই ইউটিউব চেনেল কোৱাতকৈ জ-5 পৰিয়াল বুলি ক'ব ইয়াক মই বেছি পচন্দ কৰিম গতিকে আৰু এবাৰ কওঁ তো হেল্ল' গাইজ আজি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আজিৰ আমাৰ এই জ-5 পৰিয়াললৈ ইবাৰে ভাল লাগছে ভিডিঅ'টোৰ বেকগ্ৰাউণ্ডটো আপোনালোকে গাইজ ইগন'ৰ কৰক কাৰণ তাতে কিবা বস্তা এইবিলাক ভাঙা চিঙা এইবিলাক আছে চাইগিলা হ'ব তো গাইজ যে আমাৰ ভিডিঅ'ৰ মেইন টপিকটো হৈছে যে তো গাইজ মই যে আপোনালোকক এই গাইজ ট্ৰাইপডডাল আনবক্সিং কৰি দেখুৱাম তো গাইজ এই ট্ৰাইপডডাল মোৰ কাৰণে বহুত বিশেষ মোৰ কাৰণে বহুত মৰমৰ মোৰ কাৰণে বহুত স্পেচিয়েল এই কাৰণে যে এই গাইজ ট্ৰাইপডডাল মই মা দেউতাৰ পৰা 1 টকাও 1 পইচা নোলোৱাকৈ নিজে ইনকাম কৰা নিজে উপাৰ্জন কৰা ধনেৰে সেই গাইজ ট্ৰাইপডডাল মই কিনিছিলোঁ নিজে অনলাইন আৰ্নিং কৰা পইচাৰে সেই মই ট্ৰাইপডডাল কিনিছিলোঁ গতিকে গাইজ সেই ট্ৰাইপডডাল মোৰ বহুত মৰমৰ হয় মোৰ জীৱনৰ প্ৰথম ইনকামৰ প্ৰথম উপাৰ্জনৰ চিন হয় এই ট্ৰাইপডডাল গতিকে গাইজ ই মোৰ বহুত মৰমৰ ট্ৰাইপডডাল ৰ'ব তো গাইজ তাৰোপৰি গাইজ আৰু এটা কাৰণত এই গাইজ ট্ৰাইপডডাল মোৰ কাৰণে বহুত বিশেষ তো গাইজ এই গাইজ কাৰণটো হৈছে যে তো গাইজ অনলাইনৰ পৰা ফাৰ্ষ্ট অৰ্ডাৰ দিয়া অৰ্থাৎ গাইজ ফ্লিপকাৰ্টৰ পৰা অনা প্ৰথম বস্তুটোৱে হৈছে গাইজ মোৰ এই গাইজ ট্ৰাইপডডাল আৰু গাইজ ইয়াত মই কিছুমান মানুহে এটা কথা ক'ব পাৰে যে সেই সৰু এডাল ট্ৰাইপডৰ কাৰণেনো কিয় ইমান বকা কিন্তু গাইজ মোৰ কাৰণে এইটো বহুত ডাঙৰ বস্তু কাৰণ আপুনি যেতিয়া প্ৰথম ইনকাম কৰে বা আপুনি যেতিয়া প্ৰথম উপাৰ্জন কৰে সেই টকাৰে যদি আপুনি এটা সৰু বস্তু কিনে না সেই বস্তুটোৰ মজাই বেলেগ সেই বস্তুটোৰ পূৰা দূৰত থাকি যায় গতিকে হ'ব এইবিলাক বাদ দিওঁ আৰু সেইবিলাক বহুত চেণ্টিমেণ্টেল কথাবিলাক তো গতিকে সেইবিলাক বাদ দিয়ে যে আমাৰ ভিডিঅ'ৰ মেইন টপিক অৰ্থাৎ আনবক্সিং ভিডিঅ'টো আৰম্ভ তো গাইজ 7 দিন আগতে এটা বস্তু অৰ্ডাৰ দিছিলোঁ তো গাইজ সেই বস্তুটো আজি আহি পালে বহুত ডাঙৰ বস্তু নহয় এটা সৰু বস্তুৱে এটা ট্ৰাইপড আৰু গাইজ এইখন হৈছে মোৰ ডেঞ্জাৰাছ চুৰি মানে গাইজ ডেঞ্জাৰ মানে অকণ ভাষা নাই দিয়কচোন এইখন লিপি দিব পাৰি তো গাইজ এতিয়া আমি ইয়াক আনবক্সিং কৰোঁ খুলি গ'ল আৰু গাইজ এইটো হৈছে আমাৰ মেইন বস্তুটো ট্ৰাইপডডাল This is the tripod. এইটো হৈছে আমাৰ মেইন বস্তুটো এতিয়া আপোনালোকক ইয়াক খুলি দেখুৱাম